ডিগবৈবাসীৰ ৰাইজলৈ মই আন্তৰিক কৃতজ্ঞতা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ কাৰণ তেখেতসকলৰ আন্তৰিকতাত তেখেতসকলৰ সহযোগিতাৰ ভিত্তিত ডিগবৈ পৌৰসভাই ৰাষ্ট্ৰীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছে স্বনিধি আঁচনি প্ৰাইম মিনিষ্টাৰৰ এই আঁচনিখন সফল ৰূপায়ণ কৰি মোক এই পৌৰসভাৰ অধ্যক্ষ দত্ত চৌধুৰী ডাঙৰীয়াই জনাইছে যে যোৱাকালি নতুন দিল্লীত তেখেতসকলক এই ৰাষ্ট্ৰীয় পুৰস্কাৰ তেখেতক প্ৰদান কৰি সন্মানিত কৰা হৈছে এইটো এটা আমাৰ অসমৰ বাবে গৌৰৱৰ কথা কেৱল ডিগবৈৰ বাবে নহয় আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে স্থানীয় বিধায়ক চোৰেণ ফুকন ডাঙৰীয়াৰ যিটো আন্তৰিক প্ৰচেষ্টা যিটো তেখেতৰ অৱদান ইয়াক শলাগ ল'বই লাগিব গতিকে মই পৌৰসভাৰ অধ্যক্ষৰ লগতে উপাধ্যক্ষাৰ লগতে সকলো নিৰ্বাচিত প্ৰতিনিধিক ধন্যবাদ জনাইছোঁ আজি পদেন সদস্যৰ শপতগ্ৰহণ অনুষ্ঠান আছিল সাধাৰণতে মই ইয়াৰ সাংসদ হিচাপে প্ৰধান সদস্য শপত ল'ব লাগে আজি শপত গ্ৰহণ কৰা হ'ল আৰু ডিগবৈবাসী ৰাইজৰ উপস্থিতি সাংবাদিক বন্ধুসকলৰ উপস্থিতিৰ বাবে মই আপোনালোকক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতৰ দিনত ডিগবৈ চহৰখনৰ যিখিনি মৌলিক সমস্যা এই সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত আমি ইয়াৰ স্থানীয় বিধায়ক আৰু পৌৰসভা আৰু ডিগবৈ চহৰৰ আপোনালোকৰ পৰা আৰম্ভ কৰি আমাৰ যিসকল জ্যেষ্ঠ নাগৰিক আছে বিভিন্ন ধৰণৰ ইয়াত যিসকল ষ্টেক হোল্ডাৰ আছে সকলোৰে লগত আলাপ আলোচনা কৰি নিশ্চিতভাৱে ডিগবৈ চহৰখনক সুন্দৰভাৱে সজাই তোলাৰ ক্ষেত্ৰত আমি আত্মনিয়োগ কৰিব লাগিব এই ক্ষেত্ৰত আপোনালোকৰ মই সহযোগিতা বিচাৰিছোঁ আৰু যোৱাটো নিৰ্বাচনত ৰাইজৰ যিখিনি আন্তৰিক সহযোগিতা সমষ্টিৰ অন্যান্য সমষ্টিৰ লগতে ডিগবৈ সমষ্টিৰ ৰাইজৰ যিখিনি আন্তৰিক সহযোগিতা আশীৰ্বাদ তাৰ বাবে মই ডিগবৈ সমষ্টিৰ ৰাইজলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ সাংবাদিক বন্ধুসকল আপনার যিখিনি সহযোগিতা মাই পালো তার মানে আপনাদের সত্য কৃতজ্ঞ